আজি আমাৰ দুপৰীয়াৰ খানা হৈ গ'ল দেই এয়া এয়া দেখিছেনে এইটো হৈছে সৰু মাছ একদম অকণি অকণি মাছ সৰহকৈ ধনিয়া দি পিঁয়াজ দি এইটো ফ্ৰাই কৰিছোঁ দেই এইটো দেখিছেনে একদম সৰু সৰু মাছটো যে এইটো তাৰপৰা এইটো হৈ গ'ল এইফালে কুকাৰত ভাত হৈ গ'ল এয়া চেটি মাৰিলে এইফালে হৈ গ'ল এইটো সৰু আলি গুটি ভাজি দেই এনেকৈ কৰিছোঁ ধনিয়া দি এইটো তাৰপিছত এইটো দেখিছেনে এইটো হৈছে মিক্স শাক মানে কেইবাবিধো আছে এশ বিধমান আছে আৰু এইটো দেই তাৰ পৰা হৈ গ'ল এইটো মানিমুনি হৈছেনে অকল পিঁয়াজ দি ভাজিছোঁ এইটো মানিমুনি এইটো মানিমুনি অকল পিঁয়াজ দি ভাজিছোঁ দেই এইটো তাৰপৰা এইফালে হৈ গ'ল আমাৰ স্পেচিয়েল কচু মচন্দৰী কণবিলাহী মধুসোলেং বঙালী ধনিয়া দি পেলাই এইটো একটো আমাৰ হৈছেনে কি সুন্দৰ কি যে ধুনীয়া লাগিব খাইখিনি এয়া তাৰপিছত তাৰপিছত আমাৰ আৰু এটা আইটেম আছে এয়া ধুনীয়াকৈ এতিয়া ঢাকি ঢাকি থৈছোঁ নহ'লে ঠাণ্ডা হ'ব যে ঢাকি থৈছোঁ তাৰপিছত আৰু এটা আইটেমলৈ আমি গৈ আছোঁ এইটো ঠিক আছেনে এইটো হৈছে আমাৰ স্পেচিয়েল আইটেম আৰু ডাঙৰ ডাঙৰকৈ এইটো হৈছে আমাৰ চাঙেৰি টেঙা আৰু কাণকুৰীয়া আলু দি পেলাই এখন তৰকাৰী দেই আঞ্জা আৰু ইয়াতে একদম ডাঙৰ ডাঙৰকৈ কচমাছ দিছোঁ দেখিছেনে ইয়ি যে ধুনীয়াকৈ দিছোঁ নহয় মস্ত মস্তকৈ কচ মাছ আৰু তেল আৰু খাই মন লাগে দেখিছেনে মাছ কি পিচ মঞ্চা এয়া হৈছে আজি আমাৰ দুপৰীয়াৰ হোলী স্পেচিয়েল খানা এইটো কালি বনাব লাগিছিলে কালি বাৰু নবনালোঁ কালি সময় নহ'ল এয়া কেনেকুৱা লাগিছে বাৰু তৰকাৰীখন দেখি এইটো কিন্তু খুব ঔষধি বস্তু দেই চাঙিৰ টেঙা আৰু কাণপুৰীয়া আলু দি পেলাই বনাইছোঁ তাতে কিন্তু কচমাছ কিডোখৰ যে কেনেকুৱা লাগিছে বাৰু কওক বুজিছানে তেল একদম কপ কপাই আছে আৰু মই কচমাছ কিন্তু বেছি ফ্ৰাই কৰি পেলাই দিয়া নাই সেইকাৰণে ৰংটো এনেকুৱা দেখিছে কিছুমানে কি যে সুগন্ধ এটা আহিছে ইমান বেছি ধুনীয়া গুণাইছে ন তৰকাৰীটো এনে কেনেকুৱা যে লাগিছে মানে ক'ব পৰা নাই আৰু ভাষা নাই মানে ইমান ধুনীয়া হৈছে মানে সুগন্ধটো খাবলৈতো আৰু ভালেই হ'বই আপোনালোকে জানেই আপোনালোকেও খায় এনেকৈ গতিকে চাঙে টেঙা কাৰ কাৰ প্ৰিয় মোক জনাব দেই সেয়া দেখিছেনে ধোঁৱা ওলাই আছে আমি এতিয়া খাবলৈ ষ্টাৰ্ট কৰিম আৰু বনাই লদি হৈ গৈছে কচ মাছৰ লগত বনাইছোঁ কিন্তু চবেই খাই নাই নাজানো ধৰি কচ মাছ কিছুমানে বেয়াও পায় মই কিন্তু বিৰাট ভাল পাওঁ কচ মাছ খাই এয়া কচ মাছৰ লগত চাঙে টেঙা আৰু কাণপুৰি আলু দি ঘোলা আঞ্জা একদম টেঙাকৈ মানে একদম মুখত টপালি থাকিব পৰা টেঙাকৈ বনাইছোঁ এয়া হৈছে আমাৰ অসমীয়া থলুৱা খাদ্য দুখীয়া মানুহৰ খাদ্য গতিকে আমি এয়া টাউনত গুৱাহাটীত আছোঁ যদিও ঘৰুৱাভাৱে খাবলৈ চেষ্টা কৰিছোঁ আৰু মই এনেকৈ খাই বহুত বেছি ভাল পাওঁ এয়া গতিকে লোভ লাগিছেনে বাৰু এয়া ঢাকি দিলোঁ দেই এয়া এইখিনি হৈছে আমাৰ দুপৰীয়াৰ খান্দা কি যে ধুনীয়া লাগিছে দেখি গতিকে এইটো মাছো আৰু কেনেকুৱা মজা লাগে ন সৰু মাছটো সৰু মাছটো খাই কিমান যে ধুনীয়া লাগে নহয় সৰহকৈ ধনিয়া দিছোঁনে সৰহকৈ ধনিয়া আৰু পিঁয়াজ দি পেলাই সৰু এইটো মোৱা মাছটো মোৱা মাছ নে কি কোৱা নাজানো দেই মোৱা মাছটো এইটো ফ্ৰাই কৰিছোঁ একদম মজা লাগিব আৰু খাই থাকিছে এইখিনি খাই তাৰ এক্সোৱেলি সোৱাদটোৱে বেলেগ হয় নহয় বাৰু যিমানেই মানে মছলা দি মাংস খোৱা নাযাওক কিয় মাংসৰ টেষ্ট আৰু এইকেইটা বস্তু টেষ্ট কিন্তু বহুত বেলেগ এইটো যে ইয়াতে আছে এশ এবিধ শাক মানে একদম খুতৰা ঢেকীয়া মাটি কান্দুৰি তাৰপিছতে পিয়ালি পালেং তাৰপিছতে মালভোগ শাক তাৰপিছত নৰসিংহ তাৰপিছত বাঘ হাঁচোৰা তাৰপিছত জিলমিল গোটেইখিনি মিক্স আছে আৰু এইখিনি মায়ে দি পঠিয়াইছিলে দেই এই ধুনীয়াকৈ সেইকাৰণে বনাইছোঁ আৰু ইফালে সৰু আলুগুটি ধনিয়া দি ভাজিছোঁ ইমান যে বেছি ধুনীয়া হৈছে আৰু সৰু আলুগুটি অলপ পিছ খাইও দিছোঁ দেই কাৰণ ডোম লাগিছেনে আৰু এইখিনি বিলাহী বেছি হ'ল আৰু থৈ দিছোঁ ভাওফা দিছিলে এয়া আজি আমাৰ দুপৰীয়া খানা চিম্পুল খানা গতিকে আপোনালোকে কি কি খাইছে জনাব আৰু মই খোৱাৰ ভিডিঅ' দি আছোঁ বাৰু দিই মানে খালো সেইট দেখাম আপনার গতি ধন্যবাদ